পুনৰ মিলনক লৈ অতুল বৰা আৰু কেশৱ মহন্তৰ আনন্দৰ অন্ত নাই। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ সৌসিদিনা মিত্ৰতা ত্যাগ কৰা অতুল কেশৱে এতিয়া বিধেয়কখনৰ কথা শুনিবই নিবিচাৰে। পৰৱৰ্তী সময়ত বিজেপিয়ে পুনৰ নাগৰিকত্ব সংশোধনী বিধেয়ক সংসদত উত্থাপন কৰিলে কি হ'ব অগপৰ স্থিতি। শুকুৰবাৰেও হেঙেৰাবাৰীৰ ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত একেটা প্ৰশ্নৰেই সন্মুখীন হ'ল অতুল বৰা। কিন্তু উত্তৰহীন অতুল বৰাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈহে আঙুলিয়াই দিলে। মন্ত্ৰী হিমন্তৰ মতে এতিয়া ইস্যু নাগৰিকত্ব সংশোধনী বিধেয়ক নহয়, এতিয়া মূল ইস্যু হৈছে কোন হ'ব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী। চাওক, এই বিষয়টোৰ ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰথম দিনাই তেখেতে স্পষ্ট কৈছে আৰু আমিও আমাৰ স্থিতিটো মাননীয় মুখ্যমন্ত্ৰীৰ বাসভৱনৰ পৰা ওলাই আহি আমি স্পষ্ট কৰি দিছোঁ। ইয়াত নতুনকৈ আৰু ক'বলগীয়া নাই। লোকসভাৰ ইলেকশ্যনটোৰ কণ্ট্ৰোলটো কি হ'ব, যে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব নে আন কোনোবা প্ৰধানমন্ত্ৰী হ'ব, দেশততো বহুত ইছ্যু আছে। আমাৰ লোকসভা নিৰ্বাচনত চ'ল এণ্ড ছিংগল পইণ্ট হ'ব যে অসম আৰু উত্তৰ পূৰ্বৰ সৰ্বাংগীন বিকাশৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দ্বিতীয়বাৰ প্ৰধানমন্ত্ৰী পাতিব লাগে। তেন্তে কি হ'ব নাগৰিকত্ব সংশোধনী বিধেয়কৰ ভৱিষ্যত আৰু অগপৰ স্থিতি? অতুল বৰাক কাষত বহুৱাই লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট ঘোষণা। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ নিজৰ স্থিতিত অটল বিজেপি। অগপ দলেও এতিয়ালৈ নিজৰ পূৰ্বৰ স্থিতি পৰিহাৰ কৰা নাই যদিও লোকসভা নিৰ্বাচনৰ পিছত আলোচনাৰে ঐক্যমতত উপনীত হৈ নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিব বিজেপিয়ে। বিজেপি দলে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ ওপৰত আমাৰ যিটো স্থিতি তাত আমি দৃঢ় আৰু অটল, ৰাইট? এ জি পি দলে তেওঁলোকৰ স্থিতি পুনৰ দোহাৰিছে। এ জি পিয়েও তেওঁলোকৰ স্থিতি ডাইলুট কৰা নাই, এ জি পিয়েও নিজৰ স্থিতিত যথাস্থিতিত আছে। এতিয়া যেতিয়া বিজেপিৰ ভিছন ডকুমেণ্ট ওলাব তাত আপোনালোকে দেখিব যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ ওপৰত বিজেপি দল কমিটেড, কিন্তু কনচেনচাছ আৰু কনচাল্টেশ্যনৰ জৰিয়তে আমি এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন আমি আনিম। গতিকে আমি দুয়োটা দলে সিদ্ধান্ত লৈছোঁ যে ইয়াৰ ওপৰত কথা আমি লোকসভা নিৰ্বাচনৰ পিছত ভাল কৰি আমি পাতিম। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ দোহাৰিলে কোনো দলেই এতিয়ালৈ নিজৰ স্থিতিৰ পৰা আঁতৰি অহা নাই। অগপ আৰু বিজেপিয়ে ইটোৱে সিটো দলক স্থিতি সলনি কৰিবলৈ আহ্বান জনোৱা নাই। লোকসভা নিৰ্বাচনলৈ নাগৰিকত্ব সংশোধনী বিধেয়কৰ কথা নাপাতে বিজেপি আৰু অগপই। নিৰ্বাচনৰ পিছত ওলাব সমাধানৰ পথ। আমাৰ উদ্দেশ্যটো এটাই যে কোনো দলে কোনো দলৰ স্থিতিৰ পৰা আঁতৰি অহা নাই। আমিও এ জি পিক কোৱা নাই যে আপোনালোকে আপোনালোকৰ স্থিতিটো বাদ দিয়ক, এ জি পিয়েও বিজেপিক কোৱা নাই আপোনালোকে আপোনালোকৰ স্থিতিটো বাদ দিয়ক। কিন্তু লোকসভা ইলেকশ্যনৰ পিছত এক্ৰছ দা টেবুল আমি বহিম আৰু সমাধান আলাপ আলোচনাই সমাধানৰ পথবিলাক উলিয়াই লৈ যাম। উল্লেখ্য যে হোটেল ৰেডিশ্যন ব্লুত মাজনিশাৰ মিত্ৰতাৰ পিছত অতুল বৰা আৰু কেশৱ মহন্তক কাষত লৈ বিজেপি নেতৃত্বই স্পষ্ট কৰিছে জুন মাহত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিবই। ব্যুৰো ৰিপৰ্ট, DY 365।